গীত আজিকালি কিয় তুমি থাকা দূৰণিতে ৰৈ আহা কাষৰলে বহি যোৱা হিয়াত প্ৰণয়ৰে নৈ হৈ আজি তৰাৰ মাজত তাৰে লিখিম দেখিছেনে মই কি গুচাই আছোঁ? এইটো হৈছে মটৰৰ বাকলি। সঁচা কথা ক'বলৈ গ'লে পাচলিত বাকলিত ভিটামিনটো বেছি থাকে, আমি কিন্তু বাকলিখিনি পেলাই দিওঁ। যেনেকৈ আলুৰ বাকলিত ভিটামিন বেছি থাকে, তেনেকৈ মটৰৰ বাকলিটো বহুত প্ৰচুৰ পৰিমাণৰ ভিটামিন থাকে। কোমলীয়া মটৰৰ বাকলিটো এইদৰে গুচাই আপোনালোকে খাব পাৰে, খুব সুন্দৰ এটা সোৱাদ হয়। একেবাৰে কোমলীয়াটো মিঠা মিঠা এটা টেষ্ট আহে। মই এইদৰে গুচাই আছোঁ, চাওক। আৰু কেনেকৈ গুচাইছোঁ পদ্ধতিটো ভালকৈ চাই লওক। যিসকলে নাজানে, জনাসকলেতো সদায় খায়েই বাৰু, নজনাসকলে এইদৰে ধুনীয়াকৈ গুচাই ওপৰৰ যিটো মানে টান বাকলি আছে সেইটো এইদৰে কচুৰ বাকলি গুচোৱা নিচিনাকৈ গুচাই পেলাই আপোনালোকে বিভিন্ন ধৰণৰ ভাজি কৰি খাব পাৰে বা বেলেগ ভাজিত মিক্স কৰিও দিব পাৰে। খুব বেছি সোৱাদযুক্ত আৰু এইটো খুব ভিটামিনেৰে ভৰপূৰ এটা পাচলি হ'ব। চাওকচোন মই কেনেদৰে গুচাইছোঁ। গুড মৰ্নিং এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। আশা কৰোঁ সকলো কুশলে আছে। এটা নতুন দিনলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে দেওবাৰ, এতিয়া বাজিছে 10:45। আজি ভাবিছোঁ আপোনালোকক মই এটা ৰেচিপি শ্বেয়াৰ কৰোঁ, যিটো শীতকালৰ বাবে খুবেই উপযোগী আৰু ঠাণ্ডাৰ দিনত এইটো খালে ভাল বুলি সকলোৱে কয়। বস্তুটো হৈছে গমৰ লাডু। গমটো সৰু ল'ৰা ছোৱালীকো খুৱাব লাগে বুলি কয়, খুব হেল্ডি হয় আৰু শক্তি দিয়ে গমে কম পৰিমাণে খালে। গতিকে গমৰ লাডু ঘৰতে কেনেকৈ তৈয়াৰ কৰিব পাৰি তাকে আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ। আৰু আপোনালোকে যদি ঘৰত বনোৱা নাই এবাৰ ট্ৰাই কৰি চাব। আৰু ৰেচিপিটো দিব মোৰ এজনী ভণ্টিয়ে, আগতে যে আপোনালোকক ডল কেক বনাই দিছিলে। যদি চোৱা নাই ভিডিঅ'টো মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম, আকৌ এবাৰ চাব। সেই ডল কেক বনোৱা ভণ্টিয়ে গমৰ লাডু আপোনালোকৰ আগত কেনেকৈ ঘৰত প্ৰস্তুত কৰিব পাৰি দেখাব। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আৰু মই এতিয়া যাওঁ বগৰী ছিঙিবলৈ। ক'ৰ পৰা বগৰী ছিঙিম, কি কৰিম আপোনালোকক পাৰিলে অকণমান দেখাম। বগৰী আনিবলৈ যাওঁ বুলি ভাবিছোঁ। তেনেহ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, চাব। যদি চাই ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাষতে থকা বেল আইকনটো হিট কৰি দিব। হেল্ল' ভিউৱাৰ্ছ, নমস্কাৰ। চেনেলৰ আনটা ব্লগত আপোনালোকক পুনৰবাৰ এবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে গুমৰ লাডু ৰেচিপি এটা লৈ আহিছোঁ। আটাৰ লাডু বুলিও ক'ব পাৰি। এবাৰ ট্ৰাই কৰি চাব পাৰে আপোনালোকে ঘৰত বনাই। আৰু বাৰ চেনেলত কমেণ্টত জনাব কেনেকুৱা পালে খাই। গুমৰ লাডু বনাবলৈ যিখিনি উপকৰণৰ দৰকাৰ হয় মই সেইখিনি এফালৰ পৰা কৈ গৈছোঁ। পোনপ্ৰথমে লাগিব আমাক আটা, 2 কাপ আটা। আৰু সেই একেটা কাপৰ জোখাৰে আমাক 2 কাপ আটাৰ আধা লাগিব চেনিৰ গুড়ি। তাৰমানে 1 কাপ চেনি গুড়ি দিব যদি আপোনালোকে 2 কাপ আটা ইউজ কৰে। তাৰপিছত ঘি লাগিব, এয়া মোৰ হোমমেড ঘি হয়। তাৰপিছতে নাৰিকল চুকা লাগিব, ইয়াৰ গোটেইখিনি নালাগে, আধামান হ'লে হৈ যাব। আৰু লাগিব আমাক ড্ৰাই ফ্ৰুটছৰ ভিতৰত আলমণ্ড লাগিব। এতিয়া ৰেচিপিটো কেনেকৈ প্ৰস্তুত কৰোঁ চাওঁ। এতিয়া পোনপ্ৰথমে মই এখন কেৰাহীত 1 টেবুল চামুচ ঘি দিছোঁ। আৰু এইখিনি গৰম হোৱাৰ লগে লগে মই ইয়াত ড্ৰাই ফ্ৰুটছখিনি ঢালি দিম। যিখিনি আলমণ্ড লৈছিলোঁ এইখিনি ইয়াত ঢালি দিম। মই আলমণ্ডখিনি ইয়াত এই ঘিখিনি ঢালি দিছোঁ। এতিয়া এইখিনি বৰ বেছি 1 মিনিটমান ল' ফ্লেমত ভাজিম, এটা গোন্ধ বা মানে ফাট নেমেলালৈকে। আৰু আলমণ্ডটো এটা ফাট মেলাৰ নিচিনা হ'ব, তেতিয়া এইখিনি মই কেৰাহীৰ পৰা নমাই দিম। এয়া চাওক, এইখিনি 2 মিনিটমান মই ফ্ৰাই কৰাৰ পিছত ঘিত এনেকৈ ফাট মেলিছে, দেখিছেনে?
এতিয়া মই এইখিনি নমাই থ'ম। নেক্সট আটাৰ গুড়িখিনি 2 কাপ যে আটা লৈছিলোঁ 1 টেবুল চামুচমান ঘিত মই ভাজি ল'ম। এইটো প্ৰচেছ আপোনালোকে প্ৰচেছত আপোনালোকে গেছৰ ফ্লেমটো ল' টু মিডিয়াম ৰাখিব আৰু প্ৰায় 30 মিনিটছমান এইখিনি ভাজিব লাগিব। প্ৰায় 15 মিনিটমান আটাখিনি ভজাৰ পিছত তাৰ ৰংটো অকণমান সলনি হৈছে। আপোনালোকে ধৰিব পাৰিছেনে নাইবা এয়া চাওক। এতিয়া মই এইখিনি আকৌ নেক্সট 15 মিনিটমান ভাজিম। গেছৰ ফ্লেমটো একেবাৰে ল'। নেক্সট মই এতিয়া ৰুকি থোৱা নাৰিকলখিনি অকণমান ফ্ৰাই কৰি ল'ম। 3 মিনিটমান কৰিলে হৈ যাব। মই আটাৰ গুড়িখিনি এখন কাঁহীত নমাই লৈছোঁ। তাৰপিছতে ইয়াৰ লগত মই আলমণ্ডকেইটা মিক্স কৰি দিছিলোঁ কেৰাহীতে। আলমণ্ডকেইটা পিচ পিচকৈ কাটি লৈছিলোঁ এনেকৈ কাটি লৈছিলোঁ ফ্ৰাই কৰাৰ পিছত। তাৰপিছত ইয়াতে মই ভাজি থৈ দিয়া নাৰিকলখিনি আৰু চেনিৰ গুড়িখিনি গোটেইখিনি একেলগে মিক্স কৰি ল'ম। এয়া চাওক, এইখিনি গোটেইখিনি মিশ্ৰণ মই সানি লৈছোঁ। ইয়াত মই অকণমান ঘি দি গৈছোঁ, তেতিয়া লাৰুটো বান্ধিবলৈ ভাল হয়। ঘিখিনি মিক্স কৰি পেলাই মই লাডুটো বান্ধি ল'ম। দুইখন হাতেৰে প্ৰেছ কৰি যাব। চাওক, এটা লাডু হ'ল। এতিয়া এই মিশ্ৰণখিনি সানি লৈ পেলাই মই এটা এটাকৈ লাডু বনাই গৈছোঁ। এনেকৈ মই এটা আপোনালোকক দেখাই দিছোঁ। দুইখন হাতেৰে প্ৰেছ কৰি যাব। চাওক, এটা বনি গ'ল। এইটো ইয়াতে থলোঁ। এনেকৈ আপোনালোকে লাডুকেইটা বনাই যাব পাৰিব। পকা বগৰী দেখাই নাই দেখোন। এইটো অকণ পকিছে। বগৰী ছিঙিলোঁ, বগৰী টেষ্ট কৰি চাওঁ ৰ'ব। বহুত মিঠা, একদম ধুনীয়া হয় খাবলৈ। তেনেহ'লে মই বগৰী আচাৰ কৰি আপোনালোকক চেনেলত দিম, চাব মিঠা আচাৰ বনাই। আজিলৈ তেনেহ'লে ভিডিঅ'টো সামৰণি মাৰিছোঁ। গমৰ লাডু নিশ্চয় চাই কেনেকুৱা পালে মোক জনাব। ভাল লাগিলে নিশ্চয় কমেণ্ট কৰিব। আজিলৈ আহিছোঁ তেনেহ'লে, বাই বাই।